7 কই হুথাম ছাত্রর করুণ মৃত্যু নমস্কার টেবাটল আপনাক স্বাগতম স্টুডিওত মই প্রাঞ্জল গুৱাহাটী জালুকবাৰীত নিখা ভয়ংকৰ দুৰ্ঘটনাত 7 ছাত্রৰ করুণ মৃত্যু হল মৃত যুৱককেইজন অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ হস্ত সন্মাকিকৰ ছাত্র মৃত ছাত্রকেইজন গুৱাহাটীৰ নিয়ৰডেকা আৰু অৰিন্দম ভুৱাল মঙ্গলদৰ কৌশিক বৰুৱা শিৱসাগৰৰ কৌশিক মোহন মাজুলীৰ ৰাজ কিৰণ ভূঞা ডিব্ৰুগড়ৰ ইমন বৰুৱা নগাঁৱৰ উপাংশু শৰ্মা এই দুৰ্ঘটনাত গুৰুতৰভাৱে আহত মৃন্ময় বৰা অৰ্ণৱ চক্ৰৱৰ্তী আৰু অৰ্পণ ভূঞা নামৰ ছাত্র ডিভাইডাৰত খুন্দামাৰে ছাত্রকেইজনে চলাই অহা তীব্ৰবেগী স্কৰ্পিঅ' বাহন এখনে স্কৰ্পিঅ'খনত আছিল অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ 10 ছাত্র ডিভাইডাৰত খুন্দিয়াই পথৰ পৰা উফৰি গৈ বিপৰীত দিশৰ পৰা আহি থকা এখন টিআই বাহনত খুন্দামাৰে স্কৰ্পিঅ'খনে নিশা সংঘটিত ভয়ংকৰ দুৰ্ঘটনাটোত স্কৰ্পিঅ'খনত থকা 7 ছাত্রৰ ঘটনাস্থলীতে মৃত্যু হয় আৰু স্কৰ্পিঅ'খনত থকা আন 3 ছাত্র গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় আহত 3 এপ'লো হস্পিটেলত ভৰ্তি কৰোৱা হৈছে আনহাতে ডিআই বাহনখনত থকা 3 আৰোহীও গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় ঘটনাস্থলীত নিশাই যান বাহন আরক্ষীর উচ্চপদস্থ বিষয়াসহ এনডিআরএফৰ দল উপস্থিত হৈ সুচুৰময় হৈ যোৱা বাহনখনৰ পৰা উলিয়াই ছাত্রকেইজনৰ নিথৰ দেহ জালুকবাৰীৰ ডিচিপি কাৰ্যালয়ৰ সন্মুখত এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হয় মৃত ছাত্রকেইজন অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ষষ্ঠ সান্মাসিকৰ ছাত্র আটাইকেইজন অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ 7 হোষ্টেলৰ আবাসী আহত ডিআই বাহনত থকা মুজামিল হক ইউসুফ আলী আৰু ৰাজীৱ আলী দুৰ্ঘটনাগ্ৰস্ত স্কৰ্পিঅ'খনৰ পৰা উদ্ধাৰ কৰা হৈছে কেইবাটাও সুৰাৰ বটল অত্যন্ত দুৰ্ভাগ্যজনক এক খবৰ ভয়ংকৰ পথ দুৰ্ঘটনা আৰু শোকাবহভাৱে 7 ছাত্ৰই মৃত্যু খাপতি ল'লে আৰু এই ছাত্ৰকেইজনৰ মৃত্যুত স্বাভাৱিকতে এক শোকাকুল অৱস্থাৰ সৃষ্টি হৈছে আৰু তেওঁলোকৰ পৰিয়ালৰ মাজত কান্দোনৰ ৰোল উঠিছে আমি আপোনালোকক জনাই আছো এই সমগ্ৰ ঘটনাৰ সবিশেষ তথ্যখিনি গুৱাহাটীৰ জালুকবাৰীত নিশাৰ ভাগত এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হয় য'ত 7 ছাত্ৰৰ করুণ মৃত্যু হল মৃত যুৱককেইজন অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ হস্ত সন্মাসিকৰ ছাত্ৰ মৃত ছাত্ৰকেইজন গুৱাহাটীৰ নিয়ৰডেকা আৰু অৰিন্দম ভুৱাল মঙ্গলদৈৰ কৌশিক বৰুৱা শিৱসাগৰৰ কৌশিক মোহন মাজুলীৰ ৰাজ কিৰণ ভূঞা ডিব্ৰুগড়ৰ ইমন বৰুৱা নগাঁৱৰ উপাংশু শৰ্মা দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত হৈছে মৃন্ময় বৰা অৰ্ণৱ চক্ৰৱৰ্তী আৰু অৰ্পণ ভূঞা নামৰ ছাত্ৰকেইজন ডিভাইডাৰত খুন্দামাৰে ছাত্ৰকেইজন অহা তীব্ৰবেগী স্কৰ্পিঅ' বাহনখনে স্কৰ্পিঅ'খনত আছিল অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ মুঠ 10 ছাত্ৰ ডিভাইডাৰত খুন্দিয়াই পথৰ পৰা উফৰি গৈ বিপৰীত দিশৰ পৰা আহি থকা এখন ডিআই বাহনত খুন্দামাৰে স্কৰ্পিঅ'খনে বৰ্তমান নিহত ছাত্ৰকেইজনৰ মৃতদেহ GMCHৰ মৰ্গত ৰখা হৈছে আৰু পৰিয়ালৰ লোকসকল তাত উপস্থিত হৈছে এক শোকাকুল অৱস্থা আমি পৰে পৰে আপোনালোকক দেখুৱাই আছো কান্দোনৰ ৰোল উঠিছে পৰিয়ালৰ প্ৰতিগৰাকী সদস্যৰ মাজত ভৱিষ্যত বৰ সুন্দৰ দেখা পাইছিল তেওঁলোকে নিজৰ সন্তানৰ কিন্তু সেই ভৱিষ্যত আধাতে মৰহি গ'ল যি ভৱিষ্যতৰ সপোন দেখি আগবাঢ়িছিল সেই ভৱিষ্যত ধূলিচ্ছাত হৈ গ'ল এটা পথ দুৰ্ঘটনাই কাল অমানিশা নমাই আনিলে এই পৰিয়ালকেইটালৈ আমি এই সমগ্র ঘটনার আড়ত থকা আন কিছুমান তথ্য আপনার পরবর্তী সময় জানাম সান্ধুবীর পর আহি আছিল ছাত্রর দলটো সান্ধুবীত পার্টি করে উভতি আহিছিল দলটো নির্বাচনের কথাও একটা সূত্রে কৈছে যে নির্বাচন আছিল অসম অভিযান্ত্রিক মহাবিদ্যালয়ের সেই নির্বাচনত এজন প্রার্থী পরাজিত হওয়া বলেও কোয়া হয়েছে আন একাংশের মতে কোনোবা এজন জিকিছিল তারেই হয়তো তেওঁলোকৰ মাজত পাৰ্টিৰ এক পৰিৱেশ হৈছিল বা যদি কিবা কাৰণত পৰাজিত হৈছিল সেই শোকতে তেওঁলোক হয়তো নিশাৰ ভাগত ওলাই গৈছিল কিন্তু প্ৰশ্ন উত্থাপন হয় যে অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ছাত্ৰাবাসৰ পৰা নিশাৰ ভাগত কেনেধৰণে ছাত্ৰসকল ওলাই আহিবলৈ সক্ষম হ'ল ৱাৰ্ডেনে এই বিষয়বোৰ কিয় চোৱা নাছিল বাৰে বাৰে বিতৰ্কৰ আৱৰ্তত সোমাই থাকে অসম অভিযান্ত্ৰিক মহাবিদ্যালয় কিয় এই বিষয়বোৰ চকু দিয়া নহ'ল এই প্ৰশ্নও বিভিন্নজনে উত্থাপন কৰিছে কিন্তু এই কেতবোৰ প্ৰশ্নৰ উত্তৰ পাবলৈ স্বাভাৱিকতে কিছু অপেক্ষাও আমি কৰিব লাগিব অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ কৰ্তৃপক্ষৰ তৰফৰ পৰা কি প্ৰত্যুত্তৰ আহে কি উত্তৰ আহে আমি তাৰ বাবে হয়তো কিছু সময় বাট চাব লাগিব এখন বাহনতে 10 ছাত্ৰ কিয় গৈছিল সেইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন নিশা হোষ্টেলৰ পৰা ওলাই গৈছিল নেকি ছাত্ৰকেইজন যদি গৈছিল নিশা হোষ্টেলৰ পৰা কেনেকৈ ওলাইছিল মাজনিশালৈ হোষ্টেলৰ বাহিৰত কেনেদৰে থাকিব পাৰে ছাত্ৰ হোষ্টেলৰ পৰা অনুমতি লৈ গৈছিল নে নোলোৱাকৈ গৈছিল সুৰাপান কৰি গাড়ী চলাইছিল নেকি তীব্ৰ গতিবেগত গাড়ী চলাইছিল নেকি ইমান গতিত গাড়ী চলোৱাৰ ফলত এই ভয়াৱহ দুৰ্ঘটনা হৈছিল গাড়ী ছাত্ৰই চলাইছিল নে পেচাদাৰী চালকে ছাত্ৰকেইজনক কোনে দিছিল বিলাসী বাহনখন আটাইবোৰ প্ৰশ্ন এতিয়া জুমুৰি দি ধৰিছে সকলোৰে মনত আমি পুনৰ গৈছোঁ জালুকবাৰীৰ 7 মেধাৱী ছাত্ৰৰ কৰুণ মৃত্যু হ'ল আৰু তাৰ পাছতে উত্থাপন হৈছে কেতবোৰ প্ৰশ্নসমূহ হ'ল এখন বাহনতে 10 ছাত্ৰ কিয় গৈছিল নিশা হোষ্টেলৰ পৰা ওলাই গৈছিল নেকি এই ছাত্ৰকেইজন যদি গৈছিল নিশা হোষ্টেলৰ পৰা কেনেকৈ ওলাই গৈছিল মাজনিশালৈ হোষ্টেলৰ বাহিৰত কেনেদৰে থাকিব পাৰে ছাত্ৰ হোষ্টেলৰ পৰা অনুমতি লৈ গৈছিল নে নোলোৱাকৈ গৈছিল লগতে আন এটা প্ৰশ্ন সুৰাপান কৰি গাড়ী চলাইছিল নেকি তীব্ৰ গতিবেগত গাড়ী চলাইছিল নেকি
ইমান গতিত গাড়ী চলোৱাৰ ফলত এই ভয়াবহ দুৰ্ঘটনাটো সংঘটিত হ'ল গাড়ী ছাত্ৰই চলাইছিল নে কোনোবা পেছাদাৰী চালকে ছাত্ৰকেইজনক কোনে দিছিল এই বিলাসী বাহনখন ফেব্ৰুৱাৰী মাহত ক্ৰয় কৰা বুলি কোৱা হৈছে এই বাহনখন বাহনখনৰ পঞ্জীয়ন নম্বৰ পৰীক্ষা কৰাৰ পাছত এই তথ্য সন্মুখলৈ আহিছে যে ফেব্ৰুৱাৰী মাহত এই বাহনখন ক্ৰয় কৰা হৈছিল তাৰ পাছত হয়তো সেই বাহনখন বহুকেইবাৰ চলোৱা হৈছিল আৰু ছাত্ৰকেইজনে এই স্কৰ্পিঅ' এন বাহনখনত উঠিয়েই চান্দুবি লৈ গৈছিল এতিয়া প্ৰশ্ন বাহনখন কাৰ কোনে এই বাহনখন ছাত্ৰকেইজনক দিছিল আৰু কোনোবা পেছাদাৰী চালকে চলাইছিল নে কোনোবা ছাত্ৰই চলাইছিল কিমান গতিবেগত বাহনখন চলোৱা হৈছিল তীব্ৰগতি মহাক্ষতি সাধাৰণতে আমি সকলোৱে জানো আৰু তীব্ৰগতিৰ ফলত বহুত দুৰ্ঘটনা ৰাজ্যত দেশত সংঘটিত হৈ আছে আৰু ভাৰতৰ পথত পথ দুৰ্ঘটনাৰ সংখ্যা দিনক দিনে বৃদ্ধি পাই গৈ আছে আৰু এই দুৰ্ঘটনাৰ আঁৰৰ কাৰণসমূহো বিভিন্ন সময়ত সুৰাপান কৰি বাহন চলোৱা অথবা তীব্ৰগতিত বাহন চলোৱা সুৰাপান কৰি তীব্ৰগতিত বাহন চলোৱাৰ ফলত নিয়ন্ত্ৰণৰ বাহিৰলৈ গতি কৰে বাহনখনে আৰু তাৰ ফলতেই একো একোটা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয় আৰু জালুকবাৰীটো সেয়াই হৈছিল নেকি তীখাৰ ভাগত যি শোকাবহ পথ দুৰ্ঘটনাটো সংঘটিত হ'ল য'ত সাতজনকৈ ছাত্ৰৰ মৃত্যু হ'ল ইয়াৰ আঁৰৰ কাৰণবোৰ উদঘাটন হ'বনে সকলোৱে অপেক্ষা কৰিছে এই ইয়াৰ আঁৰত জড়িত কাৰণসমূহ উদঘাটন হোৱাৰ সময়লৈ আমি জনাব বিচাৰিছো দুৰ্ঘটনাগ্ৰস্ত স্কৰ্পিঅ' বাহনখনৰ নাম্বাৰ হৈছে AS01FK9605 আৰু বাহনখন সৌভিত ঠাকুৰ নামৰ লোকজনৰ এই বৰ্ষৰে 16 ফেব্ৰুৱাৰীত পঞ্জীয়ন হৈছিল বাহনখন বাহনখন কামৰূপ মেট্ৰ'ৰ পঞ্জীয়নভুক্ত ইতিমধ্যে আমি কৈছোঁ যে ফেব্ৰুৱাৰী মাহত এই বাহনখন ক্ৰয় কৰা হৈছিল আৰু পঞ্জীয়নভুক্ত নম্বৰটো হৈছে AS01FK9605 সৌভিত ঠাকুৰ নামৰ লোকজনৰ নামত পঞ্জীয়নভুক্ত হৈ আছে বাহনখন এই বৰ্ষৰে 16 ফেব্ৰুৱাৰীত পঞ্জীয়ন হৈছিল বাহনখনৰ বাহনখন কামৰূপ মেট্ৰ'ৰ পঞ্জীয়নভুক্ত হয় এখন নতুন বাহন আৰু নতুন বাহন আজিকালি অত্যাধুনিক সা সুবিধাৰে সমৃদ্ধ হৈ থাকে বাহনবোৰ BS6 ফেজ টুৰ যিবোৰ বাহন আহিছে সেই বাহনসমূহৰ ইঞ্জিন পূৰ্বতকৈ অধিক ভাল হৈ গৈছে যাৰ ফলত মানুহে তীব্ৰগতিত গাড়ীবোৰ চলাবলৈ আৰম্ভ কৰিছে তাৰবোৰ ইঞ্জিনযুক্ত বাহন হৈ গৈছে আৰু সাধাৰণতে SUV বাহন লোৱাৰ প্ৰৱণতা বহুতৰ মাজত বৃদ্ধি পাইছে স্পৰ্টছ ইউটিলিটি ভেহিকল বুলি যাক কোৱা হয় আৰু এই বাহনসমূহ তীব্ৰগতিত চলোৱাৰ ফলত কিন্তু কি কি ভয়ংকৰ অৱস্থাৰ সূচনা হ'ব পাৰে তাক আমি ইতিমধ্যে আমাৰ বাতৰিত কেইবাবাৰো সম্প্ৰচাৰ কৰিছোঁ পূৰ্বৰ বহুকেইটা পথ দুৰ্ঘটনাৰ পাছত এই সন্দৰ্ভত আমি আলোচনাও কৰিছোঁ গ্ল'বেল এনকেবে সাধাৰণতে এই বাহনসমূহৰ ছেফটি ৰেংকিং দিয়ে কিমান সুৰক্ষা থাকে এই বাহনখনৰ সেইবোৰ পৰীক্ষা কৰে কিন্তু যিমানেই সুৰক্ষা নাথাকক কিয় 65 কিলোমিটাৰতকৈ অধিক গতিবেগত যদি বাহন চলোৱা হয় আৰু তাৰপাছত যদি পথ দুৰ্ঘটনা সংঘটিত হয় তেনেহ'লে সেই দুৰ্ঘটনাত যিকোনো লোকৰ মৃত্যু হ'ব পাৰে সেয়া আনকি গ্ল'বেল এনকেবৰ পৰাও কৈ দিয়া হৈছে সেয়েহে অতি গতিত বাহন চলোৱাৰ ফলত যি পথ দুৰ্ঘটনা সংঘটিত হয় তাৰ কৰুণ পৰিণতি হোৱা দেখিবলৈ পোৱা যায় জালুকবাৰীৰ এই পথ দুৰ্ঘটনাও এই তীব্ৰগতিত চলোৱাৰ ফলতেই সংঘটিত হ'ল বুলি সকলোৱে যিহেতু কৈ আছে আৰু যাৰ ফলতেই এই ছাত্ৰকেইজনৰ মৃত্যু হ'ল নেকি সেইটো এটা ডাঙৰ প্ৰশ্ন সুৰাপান কৰি তীব্ৰগতিত বাহন চলোৱাৰ ফলতেই এই ভয়ংকৰ পথ দুৰ্ঘটনাটো সংঘটিত হোৱা বুলি ইতিমধ্যেই বহু তথ্য পোৱা গৈছে সুৰাৰ বটল যিহেতু দুৰ্ঘটনাস্থলীত উদ্ধাৰ কৰা হৈছে এই ঘটনাই কিন্তু সকলোকে শোকাহত কৰাৰ সমান্তৰালভাৱে চিন্তান্বিতও কৰি তুলিছে এই পথ দুৰ্ঘটনাই বহুকেইটা প্ৰশ্নৰ অৱতাৰণাও কৰিছে সেই প্ৰশ্নবোৰ আমি ইতিমধ্যেই সন্মুখত উত্থাপনো কৰিছোঁ সমান্তৰালভাৱে ইয়াৰ প্ৰত্যুত্তৰবোৰৰ বাবেও আমি অপেক্ষা কৰি আছোঁ অসম অভিযান্ত্ৰিক মহাবিদ্যালয় কৰ্তৃপক্ষৰ তৰফৰ পৰাও ইয়াৰ উত্তৰ বিচৰা হ'ব কাৰণ নিশাৰ ভাগত এই ছাত্ৰকেইজন ছাত্ৰাবাসৰ পৰা ওলাই আহিছিল ছাত্ৰাবাসৰ পৰা ওলাই অহাৰ সময়ত তেওঁলোকে অনুমতি লৈছিল নে বা কৰ্তৃপক্ষই এই সন্দৰ্ভত জ্ঞাতনে কৰ্তৃপক্ষই কিয় তেওঁলোকক বাধা দিয়া নাছিল এই সকলো প্ৰশ্ন অত্যন্ত গুৰুত্বপূৰ্ণ প্ৰশ্ন বা বাহনখন কোনে চলাইছিল কোনোবা পেছাদাৰী চালকে চলাইছিল নে ছাত্ৰকেইজনে নিজেই চলাইছিল আমি পোনপটীয়া সম্প্ৰচাৰৰ ব্যৱস্থা কৰিম GMCHৰ মৰ্গত বৰ্তমান এই মৃত্যু হোৱা ছাত্ৰকেইজনৰ নিথৰদেহটো ৰখা হৈছে তাতে মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰা হ'ব আনফালে আহত ছাত্ৰকেইজনক এপ'ল' হস্পিটেলত ভৰ্তি কৰোৱা হৈছে ইতিমধ্যে পোৱাৰ ভাগত আমি দুৰ্ঘটনাস্থলীৰ পৰা পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছিলোঁ সেই অঞ্চলটোত সাধাৰণতে বহুকেইটা ইয়াৰ পূৰ্বেও পথ দুৰ্ঘটনা সংঘটিত হৈছিল আৰু ডিভাইডাৰত খুন্দা মাৰি এই ছাত্ৰকেইজনে চলোৱা বাহনখন উফৰি গৈ এখন DI বাহনত খুন্দা মাৰিছিলগৈ DI বাহনৰো 3জনকৈ লোক আঘাতপ্ৰাপ্ত হৈছে তেওঁলোককো চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আন এটা তথ্য আহিছে দেওবাৰে আছিল অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ নিৰ্বাচনৰ প্ৰাৰ্থী আছিল নিহত কৌশিক বৰুৱা
নির্বাচনত জয়ী হৈছিল কৌশিক বৰুৱা আনহাতে নির্বাচনত কৌশিক মোহন আছিল সমাজ কল্যাণ সম্পাদক পদৰ প্ৰাৰ্থী মুঠতে এওঁলোকৰ দুজনকৈ ছাত্ৰ নির্বাচনৰ প্ৰাৰ্থী আছিল এজন প্ৰাৰ্থী জয়ী হৈছিল আন এজন প্ৰাৰ্থীও আছে তেওঁৰ অৱশ্যে ফলাফলটো আমি গম পোৱা নাই সমাজ কল্যাণ সম্পাদক পদৰ প্ৰাৰ্থী আছিল কৌশিক মোহন আনফালে কৌশিক বৰুৱা তেওঁ এই নির্বাচনৰ প্ৰাৰ্থী আছিল তেওঁ অৱশ্যে জয়লাভ কৰিবলৈ সক্ষম হৈছিল সাধাৰণতে যিকোনো মহাবিদ্যালয়ৰ নিৰ্বাচনৰ পাছত যিসকল প্ৰাৰ্থী জয়ী হয় তেওঁলোকৰ সমনীয়াৰ মাজত আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰে আৰু বিভিন্ন সময়ত তেওঁলোকৰ মাজত ফূৰ্তি তামচাও হয় আনন্দ ফূৰ্তি কৰা হয় বিশেষকৈ তেওঁলোকৰ মাজত প্ৰচলিত পাৰ্টি আদিৰ আয়োজন কৰা হয় নিৰ্বাচনত জয়ী হোৱা প্ৰাৰ্থীগৰাকীয়ে নিজৰ সমনীয়াক পাৰ্টি দিব লাগে বুলি কোৱা হয় আৰু সেই পাৰ্টি কৰিবলৈ যোৱাৰ পৰতেই এই পথ দুৰ্ঘটনা সংঘটিত হ'ল নেকি বা পাৰ্টি কৰি উভতি অহাৰ পৰতেই এই পথ দুৰ্ঘটনা সংঘটিত হ'ল নেকি এই প্ৰশ্নসমূহৰ উত্তৰ স্বাভাৱিকতেই আমি সকলোৱে জানিবলৈ অপেক্ষা কৰি আছোঁ কিছু সময়ৰ পাছতেই মহাবিদ্যালয়খনৰ কৰ্তৃপক্ষৰ তৰফৰ পৰা আমি কিছু তথ্য উদ্ঘাটন কৰিবলৈ চেষ্টা কৰিম যদি মহাবিদ্যালয় কৰ্তৃপক্ষই এই ক্ষেত্ৰত বক্তব্য আগবঢ়ায় কিন্তু অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ নিৰ্বাচন আছিল দেওবাৰে নিৰ্বাচনৰ প্ৰাৰ্থী আছিল নিহত কৌশিক বৰুৱা নিৰ্বাচনত জয়ী হৈছিল কৌশিক বৰুৱা আনহাতে নিৰ্বাচনত কৌশিক মোহনো আছিল সমাজ কল্যাণ সম্পাদক পদৰ প্ৰাৰ্থী দুৰ্ঘটনাত নিহত সাত ছাত্ৰৰ পৰিয়ালত এতিয়া হাহাকাৰ অৱস্থা হুকহুকাই কান্দি উঠিল মৃত ৰাজকিৰণৰ খুৰাক এসপ্তাহ পূৰ্বে একেলগে মাজুলীৰ পৰা আহিছিল দুয়ো বাইকো চলাব নজনা ল'ৰাটো এনেকৈ গুচি গ'ল বুলি হুকহুকাই কান্দি উঠিল ৰাজৰ খুৰাক খুৰাকৰ সৈতে একেলগে চিকেন খাম বুলি কৈছিল ৰাজকিৰণে কিছু সময় পূৰ্বে আমি সেই ভাষ্য সম্প্ৰচাৰ কৰিছিলোঁ হুকহুকাই কান্দি উঠিছিল ৰাজকিৰণৰ খুৰাক আৰু তেওঁ কান্দি কান্দি কৈছিল যে ল'ৰাটো এনেকৈ গুচি গ'ল সেয়া এতিয়া মই বিশ্বাসো কৰিব পৰা নাই আমাৰ দুইজন সাংবাদিক বৰ্তমান লাইভত আছে জ্যেষ্ঠ সাংবাদিক ঋত্বিক কৌশিক আৰু সতীৰ্থ ৰাকিবৰ দুয়োজনৰ কাষলৈ যাম ঋত্বিক কৌশিক ইতিমধ্যে আমি পৰিয়ালৰ লোকৰ অৱস্থা বৰ্ণনা কৰিছোঁ আপুনি বিভিন্নজনৰ ভাষ্য সংগ্ৰহ কৰিছে আত্মীয় স্বজন এতিয়া হুকহুকাই কান্দি উঠিছে ভাগি পৰিছে তেওঁলোক প্ৰাঞ্জল জি এম চি এইছৰ মৰ্গত বৰ্তমান যি লোকেল গাৰ্জেন কেইবাজনো ছাত্ৰৰ লোকেল গাৰ্জেন আহি উপস্থিত হৈছে আৰু তেওঁলোকে তেওঁলোকৰ ভাষ্য ইয়াত প্ৰকাশ কৰিছে তেওঁলোকে কিছু সময় পূৰ্বলৈকে আমাক জনাইছে যে বৰ্তমান সময়লৈকে মহাবিদ্যালয় কৰ্তৃপক্ষৰ ফালৰ পৰা কোনো ধৰণৰ যোগাযোগ পৰিয়ালৰ লোকৰ লগত কৰা হোৱা নাই যিহেতু অধিকাংশ ছাত্ৰই গুৱাহাটীৰ বাহিৰৰ আছিল মাজুলীৰ পৰা ৰাজকিৰণৰ পৰিয়ালৰ লোক ইয়াত গুৱাহাটীলৈ আহি আছে ডিব্ৰুগড়ৰ পৰা আহি আছে শিৱসাগৰৰ পৰা আহি আছে ইতিমধ্যে নগাঁৱৰ যি উপাঞ্চু শৰ্মা আছে তেওঁৰ ইয়াত বৰ্তাক যি লোকেল গাৰ্জেন তেওঁ ইয়াত উপস্থিত হৈছে আৰু পৰিয়ালৰ আন লোকসকল ইয়াত উপস্থিত হৈছে আৰু সকলোৰে এটাই প্ৰশ্ন যে নিশাৰ ভাগত কেনেধৰণে হোষ্টেলৰ পৰা ওলাই যাবলৈ সক্ষম হয় দহজনীয়া এই ছাত্ৰৰ দলটো আৰু যদি ওলাই যাবলৈ সক্ষম হৈছিল তেন্তে যি মহাবিদ্যালয় কৰ্তৃপক্ষৰ কোনো ধৰণৰ ইয়াত বাধা দিয়া নাছিল নেকি বা তাত কোনো ধৰণৰ ৱাৰ্ডেন হওক বা ছুপাৰিণ্টেণ্ডেণ্ট হওক নাছিল নেকি আৰু তাত কোনো ধৰণৰ নিয়ম তেওঁলোকে ইয়াত কোনো ধৰণৰ নিয়ম নাছিল নেকি নিৰাপত্তাৰ ব্যৱস্থা নাছিল নেকি এই ধৰণৰ প্ৰশ্নসমূহ এতিয়া উত্থাপন হৈছে পৰিয়ালৰ লোকৰ ফালৰ পৰা আৰু কিছু সময় পূৰ্বে জালুকবাৰী যান বাহন আৰক্ষীৰ লোক ইয়াত উপস্থিত হৈছেহি আৰু যি মন্ত্ৰ পৰীক্ষাৰ পূৰ্বে যিখিনি আইনী প্ৰক্ৰিয়া আছে সেই প্ৰক্ৰিয়াখিনি এতিয়া আৰম্ভ হৈছে আজি হয়তো দুপৰীয়াৰ ভাগত যি ছাত্ৰকেইজনৰ মৃতদেহ আছে সেই মৃতদেহ পৰিয়ালৰ লোকক মন্ত্ৰ পৰীক্ষাৰ পিছত চমজাই দিবলৈ সক্ষম হ'ব চিকিৎসালয় কৰ্তৃপক্ষ আৰু বৰ্তমান সময়ত যিসকল পৰিয়ালৰ লোক আছে সেইটো মন্ত্ৰ পৰীক্ষা গৃহৰ ভিতৰত তেওঁলোকৰ যি যাৱতীয় নথি পত্ৰৰ কাম সেই নথি পত্ৰৰ কাম তেওঁলোকে কৰি আছে নিশ্চয় ঋত্বিক ৰাকিবৰো আছে আমাৰ সৈতে লাইভত ৰাকিবৰ আপুনি ইতিমধ্যে এই ঘটনাস্থলী পৰিদৰ্শন কৰিছে যি স্থানত পথ দুৰ্ঘটনা সংঘটিত হৈছিল সেই স্থানৰ পৰিৱেশ আপুনি দেখুৱাইছে বৰ্তমান আপুনি ক'ত আছে প্ৰাঞ্জল ইতিমধ্যে যিহেতু আমাৰ পুৱাৰ যি বুলেটিন আছিল বুলেটিনত ইতিমধ্যে আমি দুৰ্ঘটনাস্থলী য'ত সংঘটিত হৈছিল জালুকবাৰীৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সমগ্ৰ দৃশ্য আমি দেখুৱাইছিলোঁ কেনেদৰে ঘটনাটো সংঘটিত হৈছিল কিদৰে হাতপাইলৰ দিশৰ পৰা আচলতে আজাৰা বা হাতপাইলৰ দিশৰ পৰা আহি থকা এখন
তীব্রবেগী বলেরো বাহন ডিভাইডারত খুন্দা মারিলে প্রথম, তারপর ডিভাইডার খুন্দা মারি পরবর্তী সময়ত বিপরীত লেনত থাকা এখন বয়লার ভর্তি যে ডি আই বাহনখন সেই বাহনখানে খুন্দা মারিলে, আর এই সমগ্র ঘটনাটো আটজনকৈ যে ছাত্র রাখিব রাখিব কিছু সময় রখাইছো, কিছু পরিয়ালৰ লোকৰ ভাষ্য আহি আছে, আমি ভাষ্যবোৰ শুনি লৈছো। দেউতাকো নাই, ঢুকোৱা 7 বছৰ হৈছে, বায়েক এজনী আছে পশ্চিমবংগে, সি শ্বিলঙত কিবা এটা পঢ়িবলৈ চিট পাইছে, পঢ়িবলৈ যোৱা কথা পৰহিলৈ, সেইটো কেঞ্চেল হ'ল। বহুত চোকা, বহুত চোকা, থেংক ইউ। এয়া পৰিয়ালৰ সদস্যৰ ভাষ্য, আমি সময়ে সময়ে শুনাই থাকিম। অত্যন্ত মেধাবী ছাত্ৰ আছিল বুলি কোৱা হৈছে, পৰিয়ালৰ লোকে কৈছে এজন ছাত্ৰৰ কথা, আৰু আটাইকেইজনেই মেধাবী আছিল আৰু অত্যন্ত মেধাবী আছিল, আৰু তেওঁলোকে মেধাৰ বলতে অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ত স্থান লাভ কৰিছিল পঢ়িবলৈ। কিন্তু এই শোকাবহ পথ দুৰ্ঘটনাই প্ৰাণ কাঢ়িলে তেওঁলোকৰ। ৰাখিবলৈ আপুনি কৈ আছিল ঘটনাস্থলীৰ আপুনি বিৱৰণীবোৰ আগবঢ়ালে, নিশাৰ ভাগত এই পথ দুৰ্ঘটনাৰ খবৰ আপুনি জনাইছে, লগতে বৰ্তমান আপুনি যি স্থানত আছে সেই স্থানত দুৰ্ঘটনাগ্ৰস্ত গাড়ী দুখন ৰখা হৈছে নহয় জানো? হয় হয় প্ৰাঞ্জল, নিশ্চয়কৈ মই ইতিমধ্যে এটা কথা উল্লেখ কৰিছোঁ যে আচলতে কেনেধৰণে ঘটনাটো সংঘটিত হৈছিল, বা তীব্ৰ বেগত তেওঁলোকে ডিভাইডাৰ অতিক্ৰম কৰি ডিভাইডাৰ খুন্দা মাৰি আন এটা লেনত থকা এখন বইলাৰৱৰ্তী বাহনত এই স্কৰ্পিঅ'খনে খুন্দা মাৰিছিল। মই কিছু দৃশ্য মোৰ কেমেৰা সতীৰ্থ আপোনালোকক দেখুৱাবৰ কাৰণে যত্ন কৰিছে। এয়া হৈছে জালুকবাৰী যান বাহন আৰক্ষী চকীৰ সন্মুখত থকা এখন স্কৰ্পিঅ' দৃশ্য, যিখন স্কৰ্পিঅ' কালি নিশা মাজনিশা সংঘটিত দুৰ্ঘটনাত পতিত হৈছিল। আৰু এই স্কৰ্পিঅ'খনতে 10জনকৈ যি ছাত্ৰ তেওঁলোকে আছিল অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ, তেওঁলোক ছাত্ৰ আছিল, আৰু 10জন ছাত্ৰৰ ভিতৰত ইতিমধ্যে 7জনে তিতাতে তেওঁলোকৰ প্ৰাণ হেৰুৱাইছে। অতিকৈ দুখৰ কথা, অতিকৈ ক'ব লাগিব সকলোকে সস্তব্ধ কৰি তুলিছে। আৰু স্কৰ্পিঅ'খন বাহনখনৰ যদি আমি দৃশ্য দেখাবলৈ যাওঁ, তেনেহ'লে স্কৰ্পিঅ' বাহনৰ ভিতৰত আপোনালোকে দেখা পাইছে ইয়াত তেজৰ বিভিন্ন চেকুৰা তেজৰ ডুঙা ইয়াত লাগি আছে, বা যিসকল ছাত্ৰ নিহত ছাত্ৰ আহত ছাত্ৰসকলৰ শৰীৰৰ কিছু অংশ তেওঁলোকৰ সিঁচৰিত হৈ পৰি আছে। আৰু এইটোৱে আচলতে সূচায় কিমান তীব্ৰ বেগত আছিল বা কিমান ভয়ংকৰ এই ঘটনাটো সংঘটিত হৈছে, ভয়ংকৰ আছিল এই ঘটনাটো, য'ত অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ 7জনকৈ ছাত্ৰই অকালতে প্ৰাণ হেৰুৱাব লগা হৈছিল। আৰু এটা কথা ক'ব লাগিব, বাৰে বাৰে এটা প্ৰশ্ন আমি বাৰে বাৰে উত্থাপন কৰি আছোঁ, আৰু এটা গুৰুত্বপূৰ্ণ দিশ, কেৱল অসম অভিযান্ত্ৰিক মহাবিদ্যালয় বুলি নহয়, যিসমূহ মহাবিদ্যালয় শিক্ষানুষ্ঠান আছে, শিক্ষানুষ্ঠানবিলাকত আচলতে যি আৱাসী হোষ্টেলৰ আৱাসী আৱাসীসকলক একোটা নিৰ্দিষ্ট যি কঠোৰতম নীতিৰ মাজেৰে তেওঁলোকে ৰখা হয়, ৱাৰ্ডেনৰ যি তেওঁলোকৰ নিৰীক্ষণত তেওঁলোকক ৰখা হয়, একোজনকৈ ৱাৰ্ডেন থাকে, একোজনকৈ হোষ্টেলৰ কৰ্তৃপক্ষ থাকে, সেইসকল কৰ্তৃপক্ষৰ আচলতে অনুমতি কেনেকৈ লাভ কৰিলে, কিছু হোষ্টেলৰ কিছু নীতি নিয়ম থাকে, যিহেতু এখন মহাবিদ্যালয় হওক, বিশ্ববিদ্যালয় হওক, বা আন কোনো শিক্ষানুষ্ঠান হওক, তেওঁৰ পৰা একোজনকৈ ছাত্ৰ যদি ৰাতিৰ ভাগত বা তেওঁলোকে বাহিৰত থাকে, তেনেহ'লে ৱাৰ্ডেন অথবা কৰ্তৃপক্ষক তেওঁলোকে অৱগত কৰিব লাগিব এইসমূহ কিছুমান নীতি নিয়ম আছে, কঠোৰ নীতি নিৰ্দেশনা আছে। আৰু সেই কঠোৰ নীতি নিৰ্দেশনা কিমান দূৰ পালন কৰা হৈছিল, কালিৰ ঘটনাটোৱে সম্পূৰ্ণৰূপে ইয়াক প্ৰতিফলন কৰিছে। আৰু এটা ক'ব লাগিব, এই যি ঘটনা, সমগ্ৰ যি নিৰাপত্তা বা নিয়ন্ত্ৰণৰ যি ফোপোলা স্বৰূপটো অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ এই যি হোষ্টেলৰ যি নিৰাপত্তাৰ দিশটো ইয়াক উদঙাই তুলিছে এই ঘটনাটোৱে। মই পুনৰবাৰ মোৰ ভিডিঅ' সতীক অনুৰোধ জনাইছোঁ, এইখন স্কৰ্পিঅ' বাহনৰ কিছু দৃশ্য দেখুৱাইছোঁ, এইখন স্কৰ্পিঅ' বাহন কিমান তীব্ৰ বেগত আচলতে এই ঘটনা সংঘটিত হ'লে এনেদৰে এখন চূৰ্ণ বিচূৰ্ণ হৈ পৰিব পাৰে এখন স্কৰ্পিঅ' বাহন, যিহেতু এইখন বাহনৰ নতুনকৈ এই স্কৰ্পিঅ'ৰ এক নতুন মডেল আচলতে ক'ব লাগিব, এইখন কিমান যথেষ্ট শক্তিশালী এখন বাহন বুলি কোৱা হয় স্কৰ্পিঅ' বাহন। গতিকে এনেকুৱা এটা দুৰ্ঘটনা সংঘটিত হ'লে কিমান বেগত থাকিলে আচলতে এনেদৰে এখন স্কৰ্পিঅ' বাহন সম্পূৰ্ণৰূপে চূৰ্ণ বিচূৰ্ণ হৈ পৰে বা এটা ধ্বংসস্তূপত পৰিণত হয়। মই পিছৰ দৃশ্য মই দেখুৱাবৰ কাৰণে যত্ন কৰিছোঁ, এইখন হৈছে এই ব্ৰইলাৰ ভৰ্তি যিখন বাহন, এই বাহনখনতে আচলতে খুন্দা মাৰিছিল এইখন স্কৰ্পিঅ' বাহনে। আৰু এই ব্ৰইলাৰ ভৰ্তি বাহনখনৰ যদি প্ৰথম জাপ বা সন্মুখৰ অংশ যদি আমি দেখাবলৈ কাৰণে যত্ন কৰোঁ, তেনেহ'লে সেই তেতিয়াও আমি অনুমান কৰিব পাৰিম আচলতে কিমান ভয়ংকৰ আছিল এই ঘটনা। এই ব্ৰইলাৰ ভৰ্তি বাহনখনৰ সম্পূৰ্ণ অংশ এক প্ৰকাৰ ক'ব লাগিব ধ্বংসস্তূপত পৰিণত হৈছে। এই বাহনখনতো 3জনকৈ লোক আছিল, চালক, হেণ্ডিমেন আৰু এজন লোক আছিল, তেওঁলোকো বৰ্তমান চিকিৎসাধীন হৈ আছে, চিকিৎসাধীন তেওঁলোকৰ অৱস্থা সংকটজনক বুলি ইতিমধ্যে আমি জানিব পাৰিছোঁ। এই বাহনখনত থকা যিকেইজন আঘাতপ্ৰাপ্ত লোকসকল আছে, আঘাতপ্ৰাপ্ত লোকসকলৰ মই নাম কৈ দিছোঁ, মুজাম্মিল হক, ইউচুফ আলী আৰু ৰাজীৱ আলী, এই বাহনখনতে এই 3জন লোক আছিল ব্ৰইলাৰ ভৰ্তি বাহনখনত। আৰু যিখন স্কৰ্পিঅ' আছিল, স্কৰ্পিঅ'খন বাহনখনত আচলতে যিকেইজন ছাত্ৰ বৰ্তমান তেওঁলোকে আণ্ডাৰ ট্ৰিটমেণ্ট আছে বা তেওঁলোক বৰ্তমান চিকিৎসা তেওঁলোকৰ চলি আছে, তেওঁলোক হৈছে অৰ্পণ ভূঞা, অৰ্ণৱ চক্ৰৱৰ্তী আৰু মৃন্ময় বৰা। এই 3জন ছাত্ৰ বৰ্তমান তেওঁলোকৰ চিকিৎসাধীন অৱস্থাত আছে, তেওঁলোকো সংকটজনক অৱস্থা বুলি আমি জানিব পাৰি গৈছোঁ। এটা কথা ক'ব লাগিব যে আপুনি
এইটো কথা উল্লেখ কৰিছে যে অভিযান্ত্ৰিক মহাবিদ্যালয় হওক বা ইয়াৰ এটা কথা বাৰে বাৰে আলোচনা কৰা হৈছে, পৰিয়ালবৰ্গই এইটো কথা উল্লেখ কৰিছে যে অতিকৈ মেধাৱী ছাত্ৰ আছিল, কাৰণ অসম অভিযান্ত্ৰিক মহাবিদ্যালয় বুলি ক'লে আচলতে মেধাৰ ভিত্তিত এখন মহাবিদ্যালয়, যিখন মহাবিদ্যালয়ত আচলতে এটা যি স্থান বা ছিট পাবলৈ কাৰণে প্ৰতিজন ছাত্ৰ এটা দীঘলীয়া পৰিক্ৰমা, দীঘলীয়া কঠোৰ পৰিশ্ৰম পৰিক্ৰমাৰ মাজেৰে তেওঁলোকে আহি ইয়াত তেওঁলোকে আসন লাভ কৰিবলৈ সক্ষম হয়। নিশ্চয়কৈ এইকেইজন যিকেইজন ছাত্ৰ আছিল, যিকেইজন ছাত্ৰই প্ৰাণ হেৰুৱাইছে বা যিকেইজন ছাত্ৰ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে, প্ৰাণ হেৰুওৱা ছাত্ৰকেইজন হওক বা তেওঁলোকে হওক, তেওঁলোকে নিৰ্দিষ্ট এক যি পৰিক্ৰমা, শৈক্ষিক এটা পৰিক্ৰমা, কঠোৰ পৰিশ্ৰমৰ মাজেৰে আচলতে তেওঁলোকে আহি অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ত তেওঁলোকে অধ্যয়ন কৰি আছিল আৰু যথেষ্ট মেধাৱী ছাত্ৰ আছিল। ইতিমধ্যে এই কথা পুনৰবাৰ কোৱাৰ কোনো প্ৰয়োজন নাই, কিন্তু এই যি ছাত্ৰসকল আছিল, ছাত্ৰসকল তেওঁলোকৰ পৰিয়ালৰ লগতে তেওঁলোকৰ অঞ্চল, তেওঁলোকৰ যি জিলা, গুৱাহাটীৰ দুজনকৈ ছাত্ৰ আছিল বা বাহিৰৰ আন পাঁচজন যি বাহিৰৰ অন্যান্য জিলাৰ যিসকল ছাত্ৰ আছিল, সেই জিলাকেইখনৰ একো একোটা গৌৰৱ আছিল, সেই গৌৰৱ আচলতে অকালতে এনেধৰণে এটা ঘটনাই হেৰুৱাই আঁতৰাই লৈ গুচি গ'ল বা তেওঁলোকে যি তেওঁলোকে অকাল মৃত্যুক তেওঁলোকে সাৱটিব লগা হ'ল। আটাইতকৈ ডাঙৰ প্ৰশ্ন এই মুহূৰ্তত কৰ্তৃপক্ষৰ তৰফৰ পৰা ইতিমধ্যে সাংবাদিকৰ যি সাংবাদিকসকলে যোগাযোগ কৰিবৰ কাৰণে চেষ্টা কৰিছিল, আৱাসী যি আৱাস, আৱাসলৈ যাবৰ কাৰণে চেষ্টা কৰিছিল, কোনো ধৰণৰ তেওঁলোকৰ তথ্য প্ৰকাশ কৰিবলৈ তেওঁলোকে ইতিমধ্যে কৰ্তৃপক্ষৰ কোনো লোক আমি লাভ কৰিবলৈ সক্ষম নহ'লো আৰু পৰৱৰ্তী সময়ত এই ক্ষেত্ৰত নিশ্চয়কৈ কৰ্তৃপক্ষই তেওঁলোকে প্ৰশ্ন উত্তৰ দিব লাগিব আচলতে কি কাৰণত তেওঁলোকে এই সাতজনকৈ ছাত্ৰ বা দহজনকৈ ছাত্ৰ তেওঁলোক ওলাই গৈছিল, তেওঁলোকে গম পাইছিল, যদি গম পাইছিল তেতিয়াহ'লে ছাত্ৰকেইজন বাহিৰত থকাৰ কাৰণে পৰিয়ালবৰ্গক কিয় তেওঁলোকে অৱগত কৰা নাছিল, কাৰণ গুৱাহাটীৰ বাহিৰৰ যদি কোনো ছাত্ৰ গুৱাহাটীৰ যিকোনো শিক্ষানুষ্ঠান বা বিশ্ববিদ্যালয় মহাবিদ্যালয়ত তেওঁলোকে অধ্যয়ন কৰে তেনেহ'লে লোকেল গাৰ্জেন, যি স্থানীয় গাৰ্জেন থাকে, গুৱাহাটীত কোনো তেওঁলোকৰ লোক থাকিব লাগিব, গাৰ্জেন থাকিব লাগিব, সেই গাৰ্জেনৰ নাম্বাৰ বা তেওঁলোকৰ যোগাযোগৰ যি ডিটেইলছ তেওঁলোকে ৰাখে যাতে যিকোনো জৰুৰী অৱস্থাত তেওঁলোকক যোগাযোগ কৰিব পাৰে। কিন্তু সেইসকল লোকেল গাৰ্জেনক কিয় এই যোগাযোগ কৰা হোৱা নাছিল ৱাৰ্ডেনৰ তৰফৰ পৰা বা কৰ্তৃপক্ষৰ তৰফৰ পৰা, যিহেতু তেওঁলোক নাছিল, গতিকে এইটো এটা ডাঙৰ প্ৰশ্ন কিয় কৰা নহ'ল বা কিয় তেওঁলোকে এই ক্ষেত্ৰত কৰ্তৃপক্ষই এই ভূমিকা পালন কৰিলে বা এই যি নিৰাপত্তা বা সুৰক্ষাৰ দিশ সেই দিশটোতকৈ ডাঙৰ প্ৰশ্ন এই মুহূৰ্তত প্ৰাঞ্জল। নিশ্চয় ৰাখিবৰ লগতে ৰেটেক দুয়োজন লাইভত থাকক। আৰু এই বাহনখনৰ চুচুৰময় অৱস্থা আমি প্ৰত্যক্ষ কৰি অনুমান কৰিব পাৰিছোঁ কিমান ভয়ংকৰ আছিল এই পথ দুৰ্ঘটনা, কিমান হয়তো তীব্ৰ গতিত এই বাহনখন চলোৱা হৈছিল যাৰ ফলতে এনে অৱস্থা হ'ল। এই সকলো বিষয় অত্যন্ত গুৰুত্বপূৰ্ণ, আমি পৰৱৰ্তী সময়তো বাতৰি সম্প্ৰচাৰ কৰি থাকিম। দুজনকৈ সাংবাদিক লাইভত আছে, পৰৱৰ্তী সময়ত আন বহুকেইগৰাকী সাংবাদিকো থাকিব, আমি প্ৰতিক্ৰিয়াবোৰো সংগ্ৰহ কৰি থাকিম, পৰিয়ালৰ লোকৰ ভাষ্যও সংগ্ৰহ কৰি থাকিম। কিন্তু এইখিনিতে সময়, বাণিজ্যিক বিৰতিৰ, সোনকালে উভতি আহিম।